মঙ্গলবাৰে গোলাঘাট জিলাৰ বৰপথাৰ 2 নং মিৰিগাঁও দীঘলী প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক্তন পৰিচালনা সমিতি আৰু বৰ্তমান পৰিচালনা সমিতিৰ উদ্যোগত তথা অভিভাৱক আৰু স্থানীয় ৰাইজৰ সহযোগত অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক তপন শৰ্মাৰ বিদায় সম্বৰ্ণনা সম্পন্ন হৈ যায়। তপন শৰ্মা এজন শিক্ষকৰ লগতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ তথা ধনশিৰি মহকুমা আৰু গোলাঘাট জিলাৰ প্ৰাথমিক শিক্ষক সন্মিলনীৰ লগতো জড়িত আছিল। নিজৰ ঘৰৰ দৰে বিদ্যালয়খন চাফ চিকুণৰ লগতে গছ গছনি ৰুই চৌপাশ ভৰাই তুলিছিল। সমগ্ৰ অঞ্চলটোৰ ৰাইজৰ মাজত তেখেত জনপ্ৰিয় হৈ পৰিছিল। পৰিচালনা সমিতি তথা অভিভাৱকসকলৰ লগতে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল আৰু অঞ্চলটোৰ শ শ ৰাইজ উপস্থিত থাকি জাপি চেলেং গামোচা শৰাই আদিৰে বিদায় সম্বৰ্ণনা জনায়। তেখেতে প্ৰায় 30 বছৰ একেখন বিদ্যালয়তে শিক্ষকতা কৰি অৱসৰ গ্ৰহণ কৰে। আজি আমাৰ বিদ্যালয়ৰ শিক্ষাগুৰু আমাৰ দাদাস্বৰূপ শ্ৰীযুত তপন শৰ্মাদেৱলৈ আমি অশেষ আৰু আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আজি তেখেতৰ অৱসৰৰ দিন, আজি সেয়েহে সমূহ ৰাইজ আজি আহি উপস্থিত হৈছে। আমি চতুৰ্দিশৰ পৰা তেখেতৰ দ্বাৰাই শিক্ষাগুৰুসকলক মধ্য ইংৰাজী বিদ্যালয় হওক বা প্ৰাথমিক শিক্ষক বিদ্যালয় হওক, এই সকলো বিদ্যালয়সমূহৰ শিক্ষাগুৰুসকলক আমন্ত্ৰণ কৰি আনি আমি এই স্থানত উপনীত কৰাই আৰু তেখেতৰ দ্বাৰাই আমি চিনাকি পৰ্বৰো সম্বৰ্ধনা এভাগি আমি আগবঢ়াবলৈ লৈছিলোঁ। আৰু এই কৰ্মৰাজিত সকলোৱে যোগদান কৰিছেহি, দলে বলে আহিছে। আমাৰ এই অঞ্চলৰ ৰাইজ আমাৰ জাতি ধৰ্মৰ বৰ্ণ নিৰ্বিশেষে আমাৰ বসবাস কৰা ৰাইজ, সেয়েহে আমাৰ ইয়াত বিভিন্ন জাতি জনগোষ্ঠী আছে। সেই জাতি জনগোষ্ঠীৰ যিটো মিলন তীৰ্থ, সেইটো আমি সঁচাকৈয়ে আমি নিজে প্ৰকাশ কৰিব নোৱাৰোঁ। সেয়েহে ছাৰে কৈ যোৱাৰ দৰেই আমিও ক'ব বিচাৰোঁ, এই অঞ্চলৰ প্ৰথমতে এই বিদ্যালয়খনি বহু ভিতৰুৱা আছিলে, পৰিৱেশ বিনষ্ট হৈ আছিলে, দৰ্জা খিৰিকী দুখন আছিলে, টেবুল এখন আছিলে বুলি কৈছে, আৰু বোকা পানীয়ে গছকা এনেকুৱা বিদ্যালয় এখন আছিলে। সেই বিদ্যালয়ৰ পৰা আহি আহি তেখেতে এটি সুন্দৰ পৰিৱেশত এই বিদ্যালয়খনি গ্ৰহীত হৈ গৈছেহি। আজি আমি সঁচাকৈ বৰ দুখৰ বিলৈ, আমি তেখেতক বিদায় দিবৰ কাৰণে আমাৰ ভাষা নাই, বিদায় দিবৰ কাৰণে আমাৰ সমৰ্থই নাই বিদায় দিম বুলি তেখেতক সদায় আমি বিদ্যালয়তে আমি পোৱাৰ আমি আশা কৰি আছিলোঁ। আজি এই তেখেত অজানিতে আজি তাৰিখটোতে তেখেত বিদায় লোৱাৰ কাৰণে আমি বহুত দুখী দুখ প্ৰকাশেই কৰিছোঁ। চৰকাৰৰ নীতি নিৰ্দেশনা মতে তেখেতৰ যেতিয়া নেকি অৱসৰ হয় বোলে চৰকাৰৰ নীতিমূলে 60 বছৰ মূৰত সকলো প্ৰত্যেকজন ব্যক্তিয়ে চৰকাৰী কৰ্মচাৰী কৰ্মৰত ব্যক্তিয়ে মানে অৱসৰ ল'বলগীয়া হয়, সেয়েহে তেখেতৰো আজি দায়িত্ব পৰিলে, তেখেত আজি আমাৰ মাজৰ পৰা বিদায় ল'বলগীয়া হৈছে। আজি যেনেধৰণে আমি তেখেতক সন্মান সহকাৰে বিদায় দিব লাগিছিল, তৎস্বৰূপ আমি দিব পৰা নাই। আভাস আমি এটা নিয়ম পালন কৰিয়েই আমি বিদায় দিবলগীয়া হৈছে, আৰু তেখেতে যাতে দুখ প্ৰকাশ নকৰক, তেখেতৰ পৰিয়ালবৰ্গৰ যেন বৰ্গৰ লগত সুখে শান্তিয়ে বসবাস কৰক, প্ৰভু ভগৱন্তই তেখেতসকলক শান্তি পৰিৱেশত ৰাখক সদায়। আমি আজি বিদায় সম্বৰ্ণনা দীঘলী প্ৰাথমিক বিদ্যালয়ত আজি 1993 চনৰ পৰা বৰ্তমান 30 বছৰ কাল দীঘলী প্ৰাথমিক বিদ্যালয়ত শেষ কৰা হ'ল। আজি 60 বছৰ সম্পূৰ্ণ হ'ল। এই 60 বছৰ চাকৰি নিয়ম আৰু এই আজি যি সম্বৰ্ধনা, এই সম্বৰ্ধনা ৰাইজৰ সহযোগিতাত, প্ৰাক্তন সভাপতি বৰ্তমানৰ সভাপতিসকলৰ সহযোগিতাত আজি যি শ্ৰদ্ধা জ্ঞাপন কৰিলে, আনন্দ দিলে, মৰম চেনেহ দিলে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে, মই সকলোকে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আজি কৰ্মজীৱনত মই প্ৰথমেই 1993 চনতে সৰুপাবজান মিৰিগাঁৱৰ প্ৰাথমিক বিদ্যালয়ত চাকৰি ভৰ্তি হৈছিলোঁ আৰু তাৰপিছতে মই নলবাৰী BTCত মই প্ৰশিক্ষণ পাছ কৰি আহি ছমাহ থকাৰ পিছতে এই দীঘলী প্ৰাথমিক বিদ্যালয়লৈ আহিলোঁ আৰু দীঘলী প্ৰাথমিক বিদ্যালয়ৰ লগতে ৰাইজৰ সহযোগিতাতে সকলো কাম বন কৰি অন্তত এখন সন্থা সংগঠন আৰু সমাজৰ প্ৰতি যি দায়িত্ব আছিল সকলোখিনি আগবঢ়াইছিলোঁ আৰু সেই ক্ষেত্ৰতে আজি সকলোৰে প্ৰতি মোৰ মৰম চেনেহ যাচিলোঁ আৰু এই বিদ্যালয় যাতে ভৱিষ্যত এই বিদ্যালয় 3 বাৰকৈ গুণোৎসৱত A+ পাই আহিছে, আগন্তুক বছৰো যাতে আমাৰ যি নৱ শিক্ষক 2গৰাকী আহিছে তেওঁলোকে যাতে আগন্তুক বৰ্ষত 2000 ফেব্ৰুৱাৰী যি আমাৰ গুণোৎসৱ দিন ঠিক হৈছে যাতে দীঘলী প্ৰাথমিক বিদ্যালয় A+ পায় আৰু সকলো ৰাইজে সহযোগিতাৰ মাজেৰে যাতে
বিদ্যালয় খনি সুনাম আহে আৰু ছাত্র ছাত্রী সকলৰ ভৱিষ্যত সুনাম আহে তাকে মই কামনা কৰিলোঁ বৰপথৰৰ পৰা পৰাণ গোস্বামী ৰিপৰ্ট অসম আদিত্য।